মানে এইটো কাৰণে মই এইটোৱে ক'ম যে গোটেই ভুলটো আছে ট্ৰেভেল এজেণ্টৰ দেই ট্ৰেভেল এজেণ্টজনৰ মাজৰ পৰা এনেকুৱা হৈ গ'ল গেষ্টৰ হেৰাছমেণ্ট হ'ল গেষ্টৰ লগতে আমাৰ হেৰাছমেণ্ট হ'ল লগতে আমাৰ যোনকেইজন গেষ্ট থাকি গৈছে তেওঁলোকে কাজিৰঙাকো দুখ দি গৈছে আমাৰ কালচাৰটোকো দুখ দি গৈছে তেওঁলোকৰ যিহেতু এজেঞ্চিৰ থ্ৰুৱেদি আহিছিলে লাষ্টত তেওঁলোকে কৈছে যে আমাৰ কালচাৰটোৰ কথা ক'লে কাজিৰঙাখনৰ কথা ক'লে মোৰ কথা পাৰ্চনেলি ক'লে ত' কিন্তু এজেঞ্চিজন বাছি গ'ল এইটো কাৰণে বাছি গ'ল তেওঁৰ ওপৰত মানে লিগেলি একচন লোৱা একো নহ'ল মানে যদিও মই এফ আই আৰ অলৰেডি তেওঁৰ ওপৰত দিছোঁ তথাপিও এতিয়ালৈকে একচন তেওঁৰ ওপৰত লোৱা হোৱা নাই আৰু আমাৰ হোটেল এছ'চিয়েচনেও একো তেনেকৈ একো ৰিয়েক্টো নাই কৰা বাৰু ৰিয়েক্টটো কৰা নাই বা মোক সোধাও নাই আৰু এজেঞ্চিবোৰ যোনটো টুৰিজ ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰত হয় ন তেওঁলোকেও একো একচন নল'লে ত' সেইটো কাৰণে মানে এনেকুৱা হৈ যায় আৰু মই আজি যিটো পাৰ কৰিলোঁ মানে যিটো মোৰ মেণ্টেলি হেৰাছমেণ্ট হ'ল সেইবোৰ বেলেগৰো হ'ব পাৰে মানে ভৱিষ্যতে হ'ব পাৰে কাৰণ আজি মই হৈছোঁ কাইলৈ তেওঁ আৰু সেই এজন এজেঞ্চি এনেকুৱা হয় মানে তেওঁ থ্ৰী মান্থৰ মূৰে মূৰে নামটো সলাই থাকে ত' আজি ফেক হয় ফ্ৰড টেলি ফ্ৰড মানে এজেঞ্চিটো ৱাইড এংগেল বুলি আছিলে কিন্তু তাৰ আগতে মই জানিব পৰা মতে তাৰ আগতে তাৰ তিনিমাহৰ আগতে তেওঁ নামটো লৈ যাবই বুলি আছিলে লৈ যাবই বুলি আছিলে তাৰপিছত তেওঁ কিবা এনেকুৱা ইঞ্চিডেণ্ট আৰু এটা পাৰ কৰিছে সেইটো কাৰণে তেওঁ নামটো সলাই পেলাই ৱাইড এংগেল বুলি দিলে তেওঁ এনেকুৱা কিছুমান তেওঁ মানে কয় কথাও এনেকুৱা কিছুমান কয় যিটো তেওঁ ট'টেলি মানে ব্যৱহাৰ কৰিব নাজানে ছোৱালী মানুহক কেনেদৰে ব্যৱহাৰ কৰিব লাগে বা যদি তেওঁ গেছ দিয়ে এজেঞ্চি ভালদৰে মইতো চলাব নাজানে বুলিয়ে ক'ম কাৰণ যেতিয়া এজন এজেঞ্চীয়ে আমাক বুকিং দিয়ে তেওঁ অকল আমাৰ এটা এজেঞ্চি নহয় যোনে মোক বুকিং দিছে আমাৰ আৰু হাজাৰটা এজেঞ্চিৰ লগত আমি টাই আপ কৰি থৈছোঁ যোনবোৰ এজেঞ্চি ট্ৰাষ্ট ৰ'ৰ্থি হয় অকল এনেকুৱাও নহয় যে এটা এজেঞ্চিৰ কাৰণে গোটেই এজেঞ্চিখিনি বেয়া হৈ যাব কাৰণ এনেকুৱা ট্ৰাছফৰটি এজেঞ্চি আছে যোনবোৰ লগত আমি ডিল কৰি আছোঁ যোনে আমাক মানে বি টু বি ৰেটত মানে আমাৰ ডেইলী পে'মেণ্ট ডেইলী কৰে ডেইলী বিল ডেইলী আমি ছাবমিট কৰোঁ তেওঁলোকক গোটেইবোৰ চব ছেফলি হৈ যায় বা তেওঁলোকৰ লগ আমি বাৰে বাৰে ফোন কৰি পইচা বিচাৰিব নেলাগে আৰু একো হেৰাছমেণ্ট নিদিয়ে কিন্তু এইটো এজেঞ্চি এনেকুৱা হয় তেওঁ যেতিয়া গেছ পঠায় তেতিয়া একো ইনফৰ্মেশ্যন নিদিয়ে তেওঁলোক কোনটো প্লেনত আহিছে কোনটো প্লেনত ফাৰ্ষ্ট কথা হ'ল যেতিয়া মোক এটা ৰুম দিব এজেঞ্চি এজনে তেওঁ মোক ফাৰ্ষ্ট গেছ ডিটেইলছখিনি দিব চেক ইন ডেট চেকআউট ডেট দিব কোনটো প্লেনত আহিছে দিব কোনটো প্লেনত আহিছে দিলেহে মই তেওঁলোকৰ মানে দিব পাৰিম বা কোনটো ৰুম লাগিব বা ৰুম কেটেগৰী হৈ গ'ল কোনটো প্লেন হৈ গ'ল কাৰণ এতিয়া হোটেল লাইনত কেইবাটাও প্লেন থাকে ই পি থাকে এম এ পি থাকে এ পি থাকে চি পি থাকে ত' এজেঞ্চিবোৰে বেছিভাগ চি পি আৰু এম এ পিতে দিয়ে বা কিছুমান দূৰৰ পৰা আহিলে এ পিত দিয়ে কিন্তু তেওঁ সেইদিনাখনি প্ৰব্লেমটো এইটো কাৰণেই হ'ল তেওঁ প্লেনটো কোনটো প্লেনত আহিছিলে কোৱা নাছিলে যিহেতু তেওঁ প্ৰথমৰ পৰাই আমাৰ পৰা চি পি প্লেনত লৈ থাকে মই ভাবিছোঁ চি পি প্লেনতেই দিছে আৰু মই ৰেটো চি পি প্লেনেৰেই লৈ লৈছোঁ ৰুমৰ তাৰপিছত গেষ্টৰ পৰা কিন্তু তেওঁ পে'মেণ্ট লৈ থৈছিলে এম এ পি প্লেনত প্ৰব্লেমটো তাত হ'ল যেতিয়া গেষ্টে মানে ফুড অৰ্ডাৰ দিছে তেওঁলোকেতো ভাবিছে যে এম এ পি প্লেনত আছে ত' ফুডটো আমি অৰ্ডাৰ দিব পাৰিম কিন্তু মোকতো ৰেটটো চিপিত দি থৈছে মই সেইকাৰণে এম এ পি প্লেনৰ হোটেলৰ মেনু বেলেগ থাকে আৰু ৰেষ্টুৰেণ্ট মেনু আমাৰ বেলেগ থাকে যদি মোক ক'লেহেঁতেন তেওঁলোক এম এ পি প্লেনত আহিছে তেতিয়া মই এজেঞ্চিৰ পৰাও এম এ পি প্লেনৰ ৰেট ল'লোহেঁতেন তেতিয়া আমাৰ এজেঞ্চিৰ পৰা এম এ পি প্লেনৰ ৰেট লৈ গেষ্টক এম এ পি প্লেনৰ মেনু দিলোঁ হয় ত' মোক যিহেতু কোৱা নাছিলে ভুলটো তাতে হ'ল আৰু গোটেই ভুলটো মানে মই এজেঞ্চি বুলিয়ে ক'ম কাজিৰঙাতহে থাকক তোক উঠাবলৈ বেছি টাইম নালাগে এনেকুৱা টাইপো কৈছে ত' মানে সেইবোৰেই আৰু ত' মই তেওঁৰ ওপৰত বাৰু এফ এয়াৰো কৰা হৈছে সেইটো কাৰণে চাওঁ চাওঁ প্ৰশাসনে এতিয়া কি ডিচিশ্যন লয় বা আমাৰ টুৰিজিম ডিপাৰ্টমেণ্টে কি ডিচিশ্যন লয় বা আমাৰ হোটেল এছিয়েচনে কি ডিচিশ্যন লয় সেইটোৰ ওপৰত মানে মই ভাবিম যে এনেকুৱাবোৰ আৰু বেলেগৰ লগত নহয় সেইটোৱে কি থেংক ইউ